আচ্ছা কালি যে আপুনি এই দামি দামি মুখত ঘঁহা ক্রিম পাউডার এইবিলাক আনিছিলে নিশ্চয় আপুনি শ্রীমতীর কারণে আনিছিলে কি করা যায় এনেকৈ থাকিলে চোন জুলুঙৰ মেকুৰীটোৱে ওলাই পৰিব আপুনি বারে বারে মোক কেনেকুৱা করে বন্দুক প্রতারণা করে কোন সোমালে যখন মারি থা আছে কোন হয় না দরজাখন খুলি দিয়কচোন এনে ভিতর সোমাল কেন উপরের পর টপককে করে পড়লি কোন কেউট মানে বাপের কেউট খুলি দিও দরজাখন খুলি দিও তো এনেকে খুলক বলে কলে নহব নহয় হ্যাঁ ওল্ড ইজ গোল্ড প্রথমতে কোন কোড কিয় বিখ্যাত সেটো গম পাব লাগিব ও বুঝাইদা কি হইছে অকলে অকলে কাল কথা পাতি আছে ভিতর কোনবা জন কোনবা আছে দুয়ার খুলি বলে সিয়র বখ লগা আছে নহয় কি এ মানুহ বলি আপনি সিয়র নে কি কথা খুদে হে মানুহৰ নিচিনা মাত শুনিছো কাৰণে মানুহ বুলি কৈছো কুকুৰ মেকুৰী মাত মই চিনি পাওঁ নহয় নহয় মানে বহু ৰূপ ধাৰণ কৰিব পৰা এই পৃথিৱীখনত বহুত হাৱা বতাহ আছে নহয় বহু বহু মানুহ আমাৰ উলিয়াব পাৰে আছে আছে হা মই কথাষাৰ ভবাই নাছিলো নহয় শ্ৰী বিষ্ণু মানুহৰ মাত একেবাৰে অবিকল নকল কৰিব পাৰিছে তাকেইতো নহলে বাহিৰৰ পৰা বন্ধ কৰি থৈ যোৱা দৰ্জাখনৰ ভিতৰত কেনেকৈ সোমাব এইটো যে মানুহ নহয় সেইটো খাটাং দৌত পিশাচ মনিষ যিয়ে নহওক কিয় আমি দৰ্জা খোলাত নাই দৰ্জা খুলিলে যদি আমাক এটেক কৰে উলনাই সঁচা কথা কৈছে হেৰি যেনেকে সোমাল তেনেকে চইছে গমন ইচ ৰাম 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 কম ডাঙৰ কামটো কৰিবলৈ গৈছিলো নে হেৰি এইবোৰ আকৌ লম্বিলে ডাঙৰ কথা হ'ব ই আপুনি ঠিকেই কৈছে ইয়াৰ পৰা সোনকালে পলুৱাই ভাল তাতে এই খিৰি ঘৰটো মানধাতা যুগৰ আৰু মই এই ঘৰটো ত্যাগ কৰা বহুত দিন হ'ল হয় মই থাকোঁতে বাহিৰা হাৱা বতাহ প্ৰৱেশ কৰিব পৰা নাছিল নে শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু ভালেই কৈছে বোলো বোলো যোৱাই ভাল হ'ব বোলো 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 এতিয়া এই চুলুঙৰ মাত মই বুজি পাইছো নহয় কি কৰো বাৰু সিহঁতি মোক বহুত বনাই থৈ গুচি গ'ল আৰু দৰ্জা খুলি থৈ নগ'ল মোৰ ইমান বাঢ়ি ফুৰা ভাৱ এটা আহিছে আয়োটি বুলি দিয়ক আহিলি আহিলে এইকেইটা ধুই দিবিচোন হয় নেকি কি হয় নেকি নাক কুচাব নালাগে ভালকে ধুবি হব দে আচ্ছা শুনচোন বিয়া খাই কেনেকুৱা লাগিল বিয়া খাই বিয়া খোৱাৰ নিচিনা লাগিল গম পাইছো তোৰ বিয়া খোৱাৰ নিচিনাই লাগিব কিন্তু কেনেকুৱা লাগিল কচোন কেনেকুৱা মানে অহ বেলেগ জমিলে নহয় গম পাইছ নাই হয় লগৰটো গোটেইকেইটাই প্ৰায় বিয়া পাতিছে গোটেইকেইটাই ঘৈণীয়েকজনীক লৈ গৈছে সিহঁতে যিহে চিধা চিধি ভদ্ৰলোকৰ নিচিনাকে আছে মোৰ এনেকুৱা লাগিলে যেন পুলিচত সোমাইছে হে সৌখী দিনা কিন্তু তই কি কৰিলি মই কি কৰিম আৰু গোটেই ছোৱালীবোৰৰ মাজত মোৰ ডিমাণ্ডটো অলপ বেলেগটো তাৰমানে গোটেই ল'ৰাখিনিৰ মাজত বিয়া নপতা এটাই ল'ৰা আছিলোতো মানে খোলালিয়ে কোনোবা মাহীয়েকৰ জীয়েক কোনোবা পেহীয়েকৰ জীয়েক গোটেইবোৰে মোকে হেঁচা মাৰি ধৰিছে তাৰ উপৰিও তোৰ ফটো মৰাৰ কু ধুনীয়া ছোৱালী দেখিলি নে নাই ধুনীয়া বুলি ক'ব নোৱাৰি তাৰমানে চবে মেকআপ লগাই আছিলতো কোনজনী ধুনীয়া কোনজনী বেয়া গমেই নাপালো নহয় মেকআপটো যদি এবাৰ এৰুৱাব পাৰিলোহেঁতেন নহয় তেতিয়া তোক ক'ব পাৰিলোহেঁতেন সেই বুলি এতিয়া তোৰ কাৰণে মেকআপ গুচাই আহিব কিমানে চাগে বিয়া বুলি মেকআপৰ নামত কিমান খৰচ কৰিছে অৱশ্যে এজনী ধুনীয়া লাগিছিল দেই খালি পছন্দ কৰিব নোৱাৰো নহয় কিয় দেখিবলৈ বেয়া নেকি নহয় মানে দেখিবলৈ তোৰ অলপ বয়সৰ চাপ পৰিছে মানে হয়তো কইনাৰ আইতা তাৰমানে তোৰ এজনী ছোৱালীও পছন্দ নহ'ল ৰচোন চাওঁ কি হয় অৱশ্যে দুগৰাকীমান ডাঙৰ মানুহে আমাৰ ঘৰৰ এড্ৰেছটো লৈছে আৰু দেউতাৰ ফোন নাম্বাৰটো খুজিছিলে মই দি থৈ আছো চাওঁ এতিয়া বৰ ভাল খবৰ মাক খবৰটো দিওঁগৈ আৰে ঐ এইটো কথা মাক খবৰ দিবলগীয়া কি আছে ঐ মোলে চাহ একাপান পাগলী সেয়া ধুবলৈ দিয়া কাপোৰখিনি এৰি থৈ গুচি গ'ল
এই যে মানে কি হব, বিয়াখনলৈ গৈ আন একো নহলেও বিয়া নাপাতি থকাৰ এটা মাদকতা পাই আহিলো। এইবোৰ কি কৰিছে মোক যাবলৈ যাবলৈ দিম নেভাৰ। কিমান দিনৰ মূৰত চিকাৰ সন্মুখত পাইছো, মই কি চিকাৰ নকৰি আপোনাক যাবলৈ দিম? বহুত হিচাপ কৰিব লগা আছে। ভাড়াঘৰৰ আন্দোলন, নাথৰ লগ লাগি মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ, মই হাস্পাতালত থাকোঁতে মোৰ মৃত্যু কামনা, তাৰ পিছত মোৰ পত্নীৰ লগত হেলিমাই কেলি এতিয়া ভাড়াঘৰৰ বৰুৱানীৰ লগত। আরে কইনু কই থাকিলে উরকে নপরে আপনার বাজারি ঘটনা। ও কাকুটি লে পাই লে পাই, আপনি হসপিটাল পর আইছে দুর্বল হয়ে আছে। আই এম ফিটিং এন্ড ফিটেড এন্ড ফিট গো। আপনাক এতিয়া মই কুপটু কর দিম, দিম না হাত দিম না মুরক দিম? ও কাকুটি মুর রক্ত চাপ আছে, এইখিনি কষ্ট পোৱাৰ পিছত মই উচ্চ ৰক্তচাপৰ অনুভৱ কৰিছো। এই সাধাৰণ পৰুৱাতকৈ নগণ্য মানুহটোক এই সোপা কৰি কি লাভ হ'ব আপুনি কওকচোন? যদি মাৰিব খুজিছে মাৰক, মই অকণো বেয়া নাপাওঁ, য'তে মন যায় ত'তে মাৰক, খালি গাত নেমাৰিব কাকতি। গাত নামাৰি ক'ত মাৰিম হা? মই কি মোৰ নিজৰ গাত মাৰিম? নিজৰ গাত মাৰিম নেকি? হ্যাঁ আপোনাৰ বহুত অপৰাধ জমা হৈ আছে, নহব নহব, আপুনি শাস্তি পাবই লাগিব। কত মাৰো কত মাৰো কত মাৰো? আহা অ কেও কেও হে, ইমান লাহেকৈ মাৰোতে মানুহ মৰি থাকে নে? অৰে মৰিল যদি কওকহে, মইতো এইখিনিতেহে মাৰিছিলোঁ, ক'ৰবাত নালাগিবলগীয়া জেগাত লাগিল নেকি? অৰি কেও অ কেও কেও হে গ'লেই নেকি? এতিয়া মানুহে ক'ব কাকতিয়ে কেওটক হত্যা কৰিলে। পানী পানী অ কেও পানী আন। ই সঁচাকৈ হাৰামী নেগুৰ দেই। এশটা কাকতি মৰি এটা শিয়ালৰ জন্ম হয়, এশটা শিয়াল মৰি এই কেওঁতৰ জন্ম হৈছে। ঠিক আছে, ধান খাকে মুৰ্গী জায়গা কাহা, ৱাপচ তো আয়েগা না। এতিয়া নেক্সট অপাৰেশ্যন বৰুৱা, চেনীৰ বস্তা, হা চুগাৰ মিল। বৰুৱানী বৰুৱানীয়ে ইয়াক চিধা কৰিব পাৰিব। কোনে কাক চিধা কৰিব পাৰে অ? এতিয়া বৰুৱাক গালি পাৰিলে কিটো হ'ব? ময়ে বাপেৰক আজিলৈকে চিধা কৰিবই নোৱাৰিলোঁ। মই নথকা হ'লে দেখিলিহেঁতেন নহয়, বাপেৰক ঘৰতেই নাপালিহেঁতেন, অনবৰতে গৰকাত দপদপনি মাকোত খিটখিটনি কৰি থাকিলেহেঁতেন। তাৰমানে কি মা? তাৰমানে অহা যোৱা কৰি থাকিলেহেঁতেন। মই উলিয়ালো দাদাৰ কথা, এওঁ আকৌ একেবাৰে মাকো পালেগৈ। নহয় অমা, দাদাই যদি এজনী ভাল ছোৱালী পায় নহয় একদম ছিৰিয়াছ হৈ যাব। ইউ মোৰ ল'ৰা আৰু কৈছো নহয়, বাপেকৰ নাম্বাৰটো বাৰু দি থৈ আহিব লাগেনে? যেতিয়াই তেতিয়াই ফোন কৰিব, বাপেকো থাকিব অন্য ধান্দাত, তাৰপিছত গোটেইখন খেলি মেলি হৈ যাব। সেইটোতো হয়, এবাৰ যে সৰুতে প্ৰিন্সিপাল মেমে দেউতাৰ নম্বৰত ফোন কৰিছিলে, তাৰপিছত দেউতাই যে বহুত দিন কাম কৰিবলৈ অহা মানুহগৰাকীয়ে ফোন কৰা বুলি ঠিকছে গালি পাৰিছিল, তাৰপিছত যে আকৌ প্ৰিন্সিপাল মেমৰ আগত ক্ষমা খুজিব লগা হৈছিল। বাপেৰৰ তেনেকুৱা কাহিনী বহুত আছে। এবাৰ বুজিছ নাই, বিয়াৰ পিছতে দেউতাই ফোন কৰিলে, দেউতাক আৰু মুৰ্গী বেপাৰী বুলি ভাবি মুৰ্গীৰ দৰদাম কৰিবলৈ আৰম্ভ কৰি দিলে। কি গালি দেউতাক, মোক মাইকী মুৰ্গী বনাই দিলে, কণী নপৰা বাজি মুৰ্গী দিছে হেন। হ'ব তাত নিকট হ'ব নালাগে, ককায়েৰৰ কথা চিন্তা কৰ, কিবা কাম এটা ধৰিছিল সেইটো এৰিলে। এৰা নাই নহয়, মোক সি কৈছিল কিবা এয়া মাৰ জেণ্ডিং নে কি, তাত বোলে বহুত জোৰ দিব লাগিব, এই মাইকী মানুহ এজনীয়ে বোলে তাক বৰ দিগদাৰ দিয়ে।
কি দিগদাৰ দিয়ে কোনে মাইকী মানুহ এজনী সি যাবই নোৱাৰে আৰু গলেও মাতি আনি লেকচাৰ মাৰি থাকে কি বেচাৰা উঠিও যাব নোৱাৰে আৰু এটা দুটাকৈ বস্তুও লয় এড্ৰেছটো দিবিচোন ফোন নম্বৰটোও দিবি তেল চৰ্বি সব উলিয়াই পেলাম আৰু এল পি স্কুলত যে ল'ৰা ছোৱালী থবলৈ আহে মানুহ কেইগৰাকী তেওঁলোকৰ কি বাহাৰ তেওঁলোকে যেন ল'ৰা ছোৱালী থবলৈ অহা নাই যেন ফেশ্বন শ্ব'ত ভাগ ল'বলৈহে আহিছে তাৰে এজনীয়ে বুজা নাই অলপতে ল'ৰা ছোৱালীৰে সৈতে চাহৰ দোকানীয়ে তাৰ লগত পলাই গুচি গ'ল মই পাব লাগিছিল এনেকুৱা দিলোহেঁতেন নহয় তুমি এনেকে কৈছা যেন তুমি মাইকী বুলিছে হ'ব লাগিছিল তেতিয়া গম পালিহেঁতেন দাদাই চাহ খাম বুলি কৈছিল নহয় পাহৰিয়ে থাকিলো গালিয়ে খাব লাগিব দেই দিয়ে হ'গৈ এখেত কেনি গ'ল বাৰু এখেতকো একো বিশ্বাস কৰিব নোৱাৰি নহয় আৰু এই মাইকী মানুহবিলাকো জানো কম হা কামটো অলপ ৰিস্কি হ'ব ঠিক আছে এইকেইদিনতে বহুত টকা ওলাই গুচি গ'ল নহয় পেঞ্চন নাপাওঁ কেইটা আগবঢ়াইছে সুপার বেসমল 33 কেশকালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট এয়ারটেল হল স্বীকৃতভাবে ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক ইনো হকিন্স প্রেসার কুকার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট অব খুশখবরি ঘর বেঠে ইন্ডিকা ইজি হেয়ার কালার হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর তোমালোকৰ নিচিনা পেণ্ডুকনাই কি বুজি পাব হয়নে ঐ এতিয়া মানুহে জিম ব্যায়াম এইবিলাক বাদ দি আপোনাৰ নিচিনা কাঁহী চেলেকি থাকিলে বডি বনি যাব দেখিছা পেটটো হা এনেকে বনাইছো সেইডাল পেট আমাক নালাগে নহয় সেইডাল পেট আমাক নালাগে ৰ'বচোন এ আজিকালি আপুনি একেবাৰে বাহিৰলৈ নোযোৱা হ'ল যে কথাটো কি আমাৰ ই মোক ওলাই যাব নিদিয়া হ'ল নহয় সান্ধা আইন জাৰি কৰিছে মোৰ ওপৰত সান্ধা আইন ইয়াত আকৌ কিহৰ সান্ধা আইন ধেমাজি চিলাপথাৰতহে ক'ৰবাৰ পৰা বান্দৰ এটা আহিবলৈ জুই লগাই দিলে তাতহে সান্ধা আইন দিছে ইয়াতো দিছে মোৰ ওপৰত সেইকাৰণে মই ওলাই যাব নোৱাৰা হ'লো বুঢ়াৰ হৈছে কি কথাটো কি হে কথা আৰু কি মোৰ ভাগিন এজনী আহিছে মোক বিচাৰি আহে বুলি ভয় সম্পত্তিৰ ভাগ বিচাৰে বুলি ৰ'বচোন ৰ'ব আপুনি ভাল লগা কিবা শব্দ এটা ক'লে আকৌ এবাৰ ৰিপিট কৰকচোন ভাগিনে এজনী ৰাইট মাকনৰ জীয়েক এই গাঁৱত তাইৰ প্ৰকোপত ডেকা ল'ৰা থাকিবই নোৱাৰে আৰু কোনোবা ডেকা ল'ৰাই যদি তাইক জোকায় তেতিয়াও মাৰে আৰু নুজোকালেও মাৰে আৰু যদি কেনেবাকে তাই কাৰবাক পাত্তা দিছে তেতিয়াহ'লেতো তাই জানেই দি দিব হয়নে কামটো অলপ ৰিস্কি হ'ব ঠিক আছে ময়ো অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিম ধুনীয়াকৈ চেলেকি থাকক দেই এইকেইদিনতে বহুত টকা ওলাই গুচি গ'ল নহয় পেঞ্চন নাপাওঁ কেইটা ইমান মৰম লগাকৈ আশা কৰি খোজে মই নিদিয়াকৈনো কেনেকৈ থাকোঁ এওঁ আহিলেহে এতিয়া বৰ দিগদাৰ হ'ব আচ্ছা কাকতিয়ে বাৰু এওঁ কথাবোৰ কৈ দিব নেকি হ'ব আমাৰ তাইলৈ কুৰিয়াৰ কৰি পঠিয়াই দিয়া বুলি ক'ম বৰুৱাদা বৰুৱাদা আহিলা নেকি আহিলোঁ মানে মই দেখোন ক'তো যোৱাই নাই তুমি আহিলাই আহিলোঁ দিয়ক হেৰা বেয়া কথা বেয়া কথা বেয়া কথা নাপায় ইমান সোনকালে অফিচৰ পৰা আহিব নাপায় নহয় হেৰা কাম নাথাকিলেও তুমি পুৰা 4 বজালৈ অফিচত থাকিব লাগে এইটো ৱৰ্ক কালচাৰ
কাম বন নাথাকিলে তুমি মাখি মারি থাকিবা আড্ডা মারি থাকিবা এটো একো ডাঙর কথা নহয় নহয় ইমান সোনকালে নাহিবা হয় হয় হেৰি নহয় দাদা আপোনাৰ হাতত 500 টকা হ'ব নেকি মানে মোৰ এটিএম খন ব্লক হৈ গ'ল তাকে হেৰা মোৰ কেচ নাই হে হয় নেকি হ'ব দিয়ক হেৰা শুনিছা বৰুৱাদাৰ হাততো নাই বোলে মানে এও কিবা এটা লাগে হ'ব দিয়ক নাই যদি তোৰ উপায় নাই কৰবিক লাগে নেকি কৰবিক লাগে ক'বাটো তুমি মোক হ'ব দিয়ক নাই যদি তোৰ উপায় নাই আরে ভাই কি লাগে মোক কলেই হল নহয় মই আনি দিম তো নহয় মানে দাদা মাইকী মানুহৰ সব বস্তু আপোনাকতো আনিব দিব নোৱাৰো এ এইটোনো কি ডাঙৰ কথা হলে বজাৰখিনি কৰোঁতে চালা বুঢ়া তোক যদি মই খিৰাই থাকিব নোৱাৰিলোহেঁতেন তোক চালা মৰিয়াই মাৰিলোহেঁতেন অৰা কি চিন্তা কৰি আছা একো নাই একো নাই একো নাই এতিয়া কোৱা কিমান টকা লাগিব কোৱা 500 দিলে হ'বনে হ'ব হ'ব লোৱা ঠিক আছে যোৱা যোৱা সোনকালে যোৱা মই আহোঁ যোৱা কৰবি মই দিছো দেই গ'ল আৰু 500 টকা ঐ আপা ঐ ঐ ঐ ঐ কাকুতি এই আপাটো ইয়াতে থাকে নেকি ঐ আপুনি চিনি পাই দাদা কিবা ক'ব কি কি কিবা ক'ব হে তোমালোকক যে ৰুম খালী কৰি ওপৰলৈ যাবলৈ কৈছিলো কি কৰিলা সেইটো হয় কিন্তু আমাৰতো অসুবিধা আছে দিয়কচোন আৰা কিহৰ অসুবিধা হে আৰু বাচোন ৰবা মোক কথা এটা কোৱা তোমাৰ পৰিবাৰৰ লগত যে বৰুৱাই আং বাং কৰি আছে তুমি গম পোৱা নে নাই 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 বৰুৱাদা তেনেকুৱা মানুহ নহয় আৰা যেতিয়া কোনোবা দিনা ভ্ৰং কৰিব সেইদিনাখন গম পাবা তুমিতো লাজ পাবাই লগতে মোৰ ভাড়াঘৰৰো বদনাম হ'ব মানুহে ক'ব বোলে কাকতিৰ ভাড়াঘৰৰ পৰা বুঢ়া মানুহ এজনে বোৱাৰী এজনী পলুৱাই লৈ গুচি গ'ল দাদা আপুনি বেছি চিন্তা কৰিছে মোৰ মাইকী মানুহ চব খাব পাৰে খেলি মেলি কিন্তু নকৰে ইমান বিশ্বাস আচ্ছা তুমি চাকৰি কৰা হয়নে নহয় তথাপিও বেলেগৰ বস্তু প্ৰতি ইমান মোহ কিয় তোমাৰ অলপো লাজ নালাগে এতিয়া চাওক আপোনাক যদি কোনোবাই একো নিবিচৰাকৈ বিনা কষ্টত কিবা দিওঁ দিওঁকৈ থাকে আপুনি জানো নল'ব নলওঁ অন্ততঃ মই চাম যে দিওঁ দিওঁ কৰাজনে মোৰ কিবা সন্মান হানি কৰিছে নেকি সেইবিলাক বাদ দিয়া ওপৰলৈ শ্বিফ্ট কৰাৰ ব্যৱস্থা কৰা ঐ কাকুতিনি কাকুতিনি হাই কাকুতিনি হা ঐ আপা ঐ ঐ ঐ ঐ কাকুতি এই আপাটো ইয়াতে থাকে নেকি ঐ আপুনি চিনি পায় নেকি সি ব্ৰহ্মৰ অফিচত চাকৰি কৰে কিন্তু সি মোক কিয় মিছা কথা ক'লা সিটো বহুত দূৰত থাকোঁ বুলি কৈছিল তাকেইতো চাকৰি কৰা ল'ৰা তাৰপিছতো সি ইমান দুই নম্বৰী কিয় মোক মিছা কথা কৈছি নহয় ঐচা সি কোন ৰুমত থাকে ঐ তাৰ মাকীটোক মই চাই যাম আমাৰ ব্ৰহ্মৰ লগত বিৰাট ভাল অতি সুন্দৰ হৈ পেলাই থাকে মই কি আহিছিলো পাহৰিয়ে থাকিলো নহয় মইও তোক ক'বা নৰং নহয় মনত পৰিছে মনত পৰিছে এই কাকুতিনি আছে না নাই ঐ হেই মাতচোন তাৰমানে আমাৰ মাইকী মানুহ মিখাই বিহু এখন পাতিব খুজিছি মস্ত ডাঙৰ এখন বিহু তাকে কাকুতিনীৰ লগত আলোচনা কৰিব খুজিছি হয় নেকি বঢ়িয়া বঢ়িয়া এই যে বিহু আহি পাইছে টিভি চালেই গম পোৱা যায় গুলিয়া মাতক বা নামাতক বাৰু আপুনি বহক মই মাতি দিছো হে আপাটোই মোক দেখা পাই কিয় পলাইছে কইনাটোক কিয় দেখাব খোজা নাই দেখি পাইছে কিবা বেয়াই নেকি মোৰ নিচিনা ধুনীয়া নহয় নেকি হে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাড়াঘৰ
আগবঢ়ালে সুপারবেস্ট মল 33 কেশকালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট এয়ারটেল হল স্বীকৃতভাবে ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক ইনো হকিন্স প্রেসার কুকার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট অব খুশখবরি ঘর বেঠে ইন্ডিকা ইজি হেয়ার কালার হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর